স্বাগতম জানাইছো এএমটি অফিচিয়েল ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ বন্ধুসকল আজিৰ ভিডিঅ'টো হৈছে edistrict পৰ্টেলত আপুনি কেনেকৈ একাউণ্ট লগইন কৰিব সো আপুনি আপোনাৰ মোবাইলত ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ল'ব লোৱাৰ পাছত ইয়াত সাৰ্চ বাৰত লিখিব edistrict সো আপুনি এনেকৈ লিখাৰ পাছত ইয়াত চাওক edistrictৰ অফিচিয়েল ৱেবছাইটটো ইয়াত আপোনাৰ সন্মুখত লগইন হ'ব ইয়াত চাওক দিয়া আছে গভৰ্ণমেণ্ট অফ আসাম ইণ্ডিয়া হোম সো আপুনি এইটো লিংকৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকৈ edistrictৰ পৰ্টেল ৱেবছাইট অফিচিয়েল ৱেবছাইটটো ওপেন হ'ব সো আপুনি কেনেকৈ একাউণ্ট নিউ একাউণ্ট ক্ৰিয়েট কৰিব এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত এটা ভিডিঅ' লিংক দিয়া আছে তাত গৈ চাই আপুনি নিউ একাউণ্ট ক্ৰিয়েট কৰিব পাৰিব সো আপুনি ই গভৰ্ণমেণ্ট সাৰ্ভিসত একাউণ্টটো লগইন কৰিলে আপোনাক কি সুবিধা দিয়া হ'ব আজিৰ ভিডিঅ'টোত বিস্তাৰিত দেখুৱাম ভিডিঅ'টো আপুনি স্কিপ নকৰাকৈ শেষলৈ চাব সো আপুনি এইটো ৱেবছাইটত অহাৰ পিছত আপুনি ই গভৰ্ণমেণ্ট সাৰ্ভিসত ক্লিক কৰিব এই ৱেবছাইটটো যদি আপুনি বিচাৰি পোৱা নাই তেন্তে এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত দিয়া লিংকত ক্লিক কৰিলে আপুনি এই ৱেবছাইটটোত আহিব পাৰিব সো আপুনি ইয়াত অহাৰ পিছত ইয়াত আপুনি প্ৰথমতে আপোনাৰ একাউণ্ট ক্ৰিয়েট কৰাৰ সময়ত এটা ইমেইল এড্ৰেছ দিব লাগিব সো আপুনি ইয়াত ইমেইল এড্ৰেছটো টাইপিং কৰিব টাইপিং কৰাৰ পাছত ইয়াত আপুনি একাউণ্ট ক্ৰিয়েট কৰাৰ সময়ত আৰু এটা আপোনাক স্ক্ৰীন নেম দিব লাগিব সো আপুনি স্ক্ৰীন নেমটো সঠিকভাৱে বহুৱাই ল'ব সো আপুনি স্ক্ৰীন নেমটো বহুৱাৰ পাছত ইয়াত চাওক তলত দিয়া লগইন অপশ্যনত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত edistrict পৰ্টেলৰ অফিচিয়েল ৱেবছাইটটো খোল খাব সো ইয়াত চাওক অলপ সময় ৱেট কৰিব সো আপুনি এনেকুৱা আপোনাৰ edistrict পৰ্টেলটো ওপেন হোৱাৰ পাছত ইয়াত চাওক দিয়া আছে সিলেক্ট অপশ্যন আপুনি সিলেক্ট অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত চাওক এনেকুৱা দেখুৱাব আপুনি কি ডকুমেণ্ট ইয়াৰ জৰিয়তে এপ্লাই কৰিব পাৰিব সো ইয়াত চাওক এপ্লিকেশ্যন ফৰ বাৰ্থ চাৰ্টিফিকেট ইনকাম চাৰ্টিফিকেট ডেথ চাৰ্টিফিকেট সো এনেকুৱা আপুনি 46 সুবিধা লাভ কৰিব আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত ধন্যবাদ থাকিল আকৌ লগ পাম অন্য এটা ভিডিঅ' লৈ ভিডিঅ'ৰ শেষত এটা ৰিকুৱেষ্ট আপুনি যদি মোৰ চেনেলত নতুন আহিছে মোৰ চেনেলটো আপুনি সাবস্ক্ৰাইব কৰি দিব আৰু কাষত দিয়া বেল আইকনত টিপি অল অপশ্যনত ক্লিক কৰিব